1957 চনৰে পৰা বহুতৰে আবেগ হিন্দুস্তান মটৰছৰ এইখন এম্বেচাদৰ কাৰ। 80-90 দশকত ৰাজপথ দখল কৰা এইখন হৈছে এম্বেচাদৰ কাৰ। এটা সময়ত VIP VVIP বহুতৰে অভিজাত্য, কিন্তু এতিয়া সেই দিন নাই। একালত দুলীয়াজনৰ অইলৰ উচ্চ পদস্থ বিষয়াসকলৰ আহ যাহৰ বাবে সঘনেই ব্যৱহাৰ হৈছিল এইখন এম্বেচাদৰ কাৰ। কিছু বছৰ পূৰ্বে হিন্দুস্তান মটৰছে উৎপাদন বন্ধ কৰি দিয়া এম্বেচাদৰ গাড়ী এতিয়া দুলীয়াজান তিনিচুকীয়া সংযোগী পথত চলাচল কৰে। আদ্যগন্ত আৰু ৰজাঘৰীয়াৰ বিলাসী বাহনখনেই হৈছে এম্বেচাদৰ গাড়ী। মই থাকোঁতে 3 টকাকৈ ভাড়া, এতিয়া 15-16খন হ'ব। আৰু আগতে কিমান আছিল? আছিলে 30-40খনমান, এতিয়া কমি কমি গৈ আছে। যাত্ৰীসকলে মানে আমাৰ টেক্সি চলি ভাল পায়, সেইকাৰণে আমি গাড়ীটো বদলি কৰি পেলাই নাই। মানুহে এইটো চলি অলপ কমফৰ্টেবল পায়, বহি আৰাম পায়, সোনকালে পায় যে আমাৰ ৰাস্তাত ৰখাৰখি নাই, সেইটো কাৰণে মানে পেচেঞ্জাৰ অলপ সুবিধা পায় বুলি টেক্সিকেইটা চলি আছে। মানে আমাৰ ষ্টেচনত এতিয়া 15খনমান গাড়ী আছে। ক্ৰমান্বয়ে ইতিহাস হৈ যোৱা এইখন এম্বেচাদৰ গাড়ীৰ আদৰ আজিও কমা নাই। ডেকা বুঢ়া সকলোৰে প্ৰিয় এই 4-চকীয়া বাহনখন আজিও দুলীয়াজান আৰু 3-চকীয়া সংযোগী পথত চলাচল কৰি আছে। বৰ্তমান সময়ত বহু বিলাসী বাহন থাকিলেও 3-চকীয়া দুলীয়াজান পথত আজিও এই এম্বেচাদৰত যাত্ৰা কৰিবলৈ 1-2 ঘণ্টা সময় অপেক্ষা কৰে যাত্ৰীসকলে। এতিয়াও যাত্ৰীসকলে এই গাড়ীত উঠাৰ সুকীয়া মাদকতা বিচাৰি পায় দুলীয়াজান আৰু 3-চকীয়াৰ ষ্টেচনত চলাচল কৰা এম্বেচাদৰ কাৰসমূহত। নষ্টালজিয়া ৰোমন্থন কৰিবলৈ আপুনিও আহিব পাৰে দুলীয়াজান অথবা 3-চকীয়াৰ এম্বেচাদৰ কাৰৰ ষ্টেচনলৈ। বেয়া নহয়, খালি ইয়াৰ ভাড়াটো বেছি হয় আৰু এনে সুবিধাটো ভাল হয়। যেনেকৈ মেজিক বা বাছত গ'লে অলপ টাইমটো বেছি লাগে, বা এখনত সোনকালে নি হেৰি কৰি দিয়ে, যিহেতু 500টা মানুহে লৈ যায় আৰু 500টা কেপাচিটিয়ে মানে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।